हेलो एभ्रिवान गुड मर्निंग की खबर आपलोকৰ आशा কৰিছোঁ সকলোৱে ভালে আছে আৰু মোৰো ভাল আজি দেখিছে নহয় ইমানবিলাক জলকীয়া কিয় লৈছোঁ একদম ধুনীয়াকৈ এটা মই আচাৰ বনাম বুলি ভাবিছোঁ আৰু একদম বহুত ভাল লাগে টেষ্টি আৰু দালি ভাতৰ লগত খাই দিওঁ তো এই ধৰণে জলকীয়া কেইটা মই ফালি লৈছোঁ এনেকৈ ঠিক আছে ধুনীয়াকৈ গোটেইখিনি ফালি ল'ব আৰু তাৰ আগতে জলকীয়াখিনি ধুই পেলাই অকণমান সময় ৰ'দত দি দিব চাই পানীখিনি শুকাই যায় তাৰপিছত কেৰাহী এটা লৈ লৈছোঁ তাত অকণমান মিঠাতেল দিছোঁ বেছিখিনি দিব তাৰপিছত তাত দি দিছোঁ পাঁচফোৰণখিনি দি পেলাই ইয়াত এতিয়া মই দি দিম নৰসিংহৰ পাত এয়া চাওক কেইখিলামান নৰসিংহৰ পাত দি দিছোঁ আৰু সেয়া দি পেলাই এতিয়া অকণমান ফুটিব দি দিছোঁ আৰু নৰসিংহৰ পাতখিনি অকণমান ক্ৰিস্পি হ'বলৈ দি দিছোঁ এতিয়া ভাল লাগে খাই পেলাই তাৰপিছত মই কাটি লোৱা জলকীয়াখিনি দি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰিম একদম চাই থাকিব দেই নহ'লে স্কিপ কৰিলে একো গম নাপাব নহয় আপোনালোকে সদায় স্কিপ কৰে ভাল নালাগে নেকি বাৰু মোৰ ভিডিঅ'বিলাক চাই পেলাই যিয়ে হওক যদি ফেচবুক পেজত চাই আছে তেতিয়াহ'লে প্লিজ ফ'ল' কৰি দিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু অকণমান নিমখ দি দিছোঁ আৰু নিমখ দি পেলাই কেইবাৰমান লৰাই দিলোঁ তাৰপিছত এয়া চাওক এয়া হৈছে সৰিয়হ আদা নহৰু এইখিনি মই পিচি লৈ লৈছোঁ অকণমান পানী দি পেলাই মিক্সিত আৰু পিচি পেলাই এইখিনি এটা মই জলকীয়াখিনিৰ লগত ভাজি ল'ম পানীখিনি শুকুৱাই ল'ব লাগিব দেই ভালদৰে নহ'লে আপুনি বেছিদিন ৰাখিব নোৱাৰিব বেয়া হৈ যাব নহ'লে আচাৰখিনি তো এইটো ইনষ্টেণ্ট হয় লগালগ খাব পাৰে তাৰপিছত ইয়াতে অকণমান ধনিয়া গুড়ি আৰু জিৰা গুড়ি মিক্স কৰি পেলাই বেছি দিয়া নাই এচামুচ দি দিছোঁ আৰু দি পেলাই এইধৰণে লৰাই দিছোঁ তাৰপিছত এনেকৈ ভাজি তাৰপিছত ইয়াতে কি দিম জানেনে এতিয়া নিম্বু দিম আৰু নিম্বুৱে কি কৰে কেইদিনমান ধুনীয়াকৈ ইয়াৰ মানে লাইফটো ছেভ কৰি ৰাখিব তো এনেকৈয়ে মানে এসপ্তাহলৈকে খাব পাৰে আৰু এনেকৈ ৰ'দত নিদিয়াকেই আৰু হৈ গ'ল আমাৰ ইনষ্টেণ্ট চিলি পিকলছ ৰেডি এয়া চাওক ভাতৰ লগত একদম গৰম গৰম খাই দিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক